নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল আসামিজ ফাৰ্মলৈ স্বাগতম জনাইছোঁ। আজি আমি উপস্থিত আছোঁ শোণিতপুৰ জিলাৰ তেজপুৰত। আমি এখন গাহৰি ফাৰ্মত আছোঁ আৰু আমাৰ অসমৰ প্ৰায়বোৰ গাহৰি পালকে এই ফাৰ্মখন চিনি পায়। এই ফাৰ্মখনৰ গৰাকী এটা নিজৰ ইউটিউব চেনেল আছে, তেখেতৰ ফাৰ্মখনৰ বিভিন্ন ভিডিঅ' আপলোড কৰি থাকে, আপোনালোকে দেখে আপোনালোকে চিনি পায়। কিন্তু আজি আমি নিজে আজি উপস্থিত হৈছোঁহি এই ফাৰ্মখনত তেখেতৰ লগত কথা পাতিবলৈ, কাৰণ আমি তেখেতৰ লগতো আমি তেখেতকো সেই ইউটিউব চেনেলতে দেখিছোঁ। গতিকে আমি আজি তেখেতৰ লগত নিজে কথা পাতিবলৈ আহিছোঁ তেওঁৰ ফাৰ্মখনৰ বিষয়ে। আপোনালোকে সকলোৱে চিনি পায়েই, তথাপি কৈ দিছোঁ, এইখন হৈছে নিকুঞ্জ পিগাৰী, তেজপুৰৰ পৰা 24 কিলোমিটাৰ আঁতৰত আছে, তামোলবাৰী বুলি কয় এইখিনি জেগা, ইয়াতে আছে ফাৰ্মখন, আপোনালোক সকলোৱে পৰিচিত। আহক আমি নিকুঞ্জৰ লগত কথা পাতোঁ। বন্ধুসকল, এয়া আমাৰ লগত আছে শ্ৰী নিকুঞ্জ বড়ো, আহক আমি সেয়া কথা পাতোঁ। মোৰ নাম নিকুঞ্জ বড়ো, মোৰ ঘৰ শোণিতপুৰ জিলাৰ তেজপুৰ টাউনৰ পৰা প্ৰায় 24 কিলোমিটাৰ আঁতৰত, তামোলবাৰী গাঁওখনৰ নাম। সম্ভৱ বেছিভাগ মানুহে যদি চিনি পাইছে ভালেই, মই কৈ দিছোঁ আৰু তথাপিও। আৰু মোৰ নিজৰো এটা চেনেল আছে, আৰু বন্ধুসকল আহিল আজি মোৰ ফাৰ্মত ভিডিঅ' বনাবৰ কাৰণে, মই যথেষ্ট ভাল পাইছোঁ এওঁলোকৰ উৎসাহ দেখি। তেওঁলোকে যথেষ্ট কষ্ট কৰি আজিৰ পৰা 100-150 কিলোমিটাৰ পাৰ হৈ পেলাই ইয়াতে আহিছে, তো ভাল লাগিছে। আহক মোৰ ফাৰ্মখনৰ বিষয়ে অলপ তেওঁলোকে অলপ ইনকুৱাৰী কৰিব আহিছে, অলপ চাই লওক। গতিকে বন্ধুসকল, আপোনালোকে এই ফাৰ্মখন দেখিয়ে আছে, গতিকে আমি তেখেতৰ পৰা কিছু কথা জানো, আপোনালোকেও ইয়াৰ তেখেতৰ পৰা কিছু কথা জানিব পাৰিব, তেওঁ ফাৰ্মখন কিদৰে চলাইছে, হয়তো আপোনালোকে উৎসাহ পাব এনেদৰে কৰিবলৈ ফাৰ্মবিলাক। এতিয়া আপুনি প্ৰথমে হৈছোঁ, বৰ্তমান আপোনাৰ এতিয়া গাহৰি কি কি আছে? বৰ্তমান মোৰতো হেমছায়াৰ, য়ৰ্কশ্বায়াৰ আছে, হেমছায়াৰ এটা ব্ৰীড আছে, য়ৰ্কশ্বায়াৰ এটা ব্ৰীড আছে, আৰু মই দুইটাই ক্ৰছিং কৰা এটা ক্ৰছ ব্ৰীড বনাইছোঁ, যিটো হেমছায়াৰ য়ৰ্কশ্বায়াৰ ক্ৰছ বুলি কোৱা হয়। এতিয়া গাহৰিবোৰ বিক্ৰী কৰা হৈ আছে চাগে নিশ্চয়? গাহৰিটো স্পেচিয়েলি মই পিগলেট প্ৰডাকশ্যন কৰোঁ, তেনেকৈ খাচী খুব কম মই প্ৰডাকশ্যন কৰিছোঁ, তো পিগলেটে স্পেচিয়েলি চেলিং হয় মোৰ ফাৰ্মৰ পৰা। তথাপিও কেতিয়াবা মানে কি বুঢ়ী হৈ যোৱা মাইকী গাহৰিবিলাক সেইবিলাকো বিক্ৰী কৰা হয়, সেইবিলাক ফেটেনিং কৰি বেচা হয়, সেইবিলাক বেপাৰীয়ে লৈ যায়, তো তেনেকৈ বেচা হয়। পিগলেটবিলাক কিমানকৈ দাম হৈ আছে এতিয়া বৰ্তমান? পিগলেটটো এতিয়া আমাৰ 4,500 মিনিমাম প্ৰাইচ, তাৰ পৰা ওপৰত যায় বয়স অনুযায়ী, 5,000, 5,500, 6,000 তেনেকৈ বয়স আৰু ওজন অনুযায়ী বেলেগ বেলেগ হৈ গৈ থাকিব। এতিয়া বিক্ৰী কৰিব পৰা কিবা গাহৰি আছে নেকি? বিক্ৰী কৰিব পৰাটো বৰ্তমান এতিয়া মোৰ ফাৰ্মত নাই, আজি ৰাতিপুৱা 10টা পোৱালি আছিল, 10টাও লৈ গ'ল, গুৱাহাটী গৈছে অলপ, আৰু অলপ গৈছে আমাৰ তেজপুৰতে গৈছে কাষতে। আপোনাৰ এই গাহৰি পালনখনৰ বিষয়ে আমাৰ দৰ্শকসকলেও বিভিন্ন কথা সুধি থাকে, গাহৰি পালনৰ ক্ষেত্ৰত কিছুমান টিপছ বিচাৰে সিহঁতে আমাৰ পৰা, গতিকে তোমাৰ পৰা যদি তেনেকুৱা কিবা পাওঁ আমি ভাল লাগিব, তেনেকুৱা কৈছে অকণমান টিপছ মানে চাওক, প্ৰথমতে গাহৰি ফাৰ্ম এখন ছাকচেছ হ'বলৈ কেইবাটাও বস্তুৰ ওপৰত আপোনালোকে হেৰি কৰিব লাগিব, নটিচ কৰিব লাগিব। প্ৰথম হ'ব লাগিব কনষ্ট্ৰাকশ্যন ভাল হ'ব লাগিব, ছেকেণ্ড কথা যিটো ব্ৰীড আনিব সেইটো ভাল হ'ব লাগিব, যিটো ব্ৰীড লৈ আপোনালোকে ব্ৰিডিং পাৰ্পাছৰে হওক বা ফেটেনিঙে হওক সেইটো ভাল জাতৰ হ'ব লাগিব। তাৰপাছতে ফিডৰ কোৱালিটিৰ ওপৰত ডিপেণ্ড কৰে গাহৰি গ্ৰ'থটোতো, ফিডটো যথেষ্ট পৰিমাণে ভাল ফিড দিলেহে গাহৰি সোনকালে ডাঙৰ হ'ব, আৰু সুস্থ গাহৰিৰ পৰাহে সুস্থ পোৱালি আপোনালোকে পিগলেট আশা কৰিব পাৰে। গতিকে আপোনালোকে এইকেইটা বস্তুৰ ওপৰত আশা কৰিব, কি কৰে নিৰ্ভৰ কৰিব এখন ফাৰ্মৰ ছাকচেছ। প্ৰথম হৈছে কনষ্ট্ৰাকশ্যন ভাল হ'ব লাগিব, হাইজিনটো মেইনটেইন কৰিব লাগিব, চাফ চিকুণতা ৰাখিব লাগিব, তাৰপাছতে কি কয় পিগলেটটো ভাল হ'ব লাগিব, তাৰপাছত আৰু দানাও ভাল দিব লাগিব, আৰু লগতে ভেকচিনেশ্যন, প্ৰপাৰ ভেকচিনেশ্যন হ'ব লাগিব, তাৰপাছতে মেডিচিনটো ইউজ কৰিব লাগিব, সময়মতে ট্ৰিটমেণ্টো কৰিব লাগিব। এতিয়া তোমাৰ যিবিলাক ডাঙৰ গাহৰি আছে এইবিলাক ঘৰতে বিক্ৰী কৰা নে বেলেগলৈ? মোৰতো এতিয়ালৈকে চব মোৰ পিগলেটেই হওক বা ডাঙৰ গাহৰিয়ে হওক মোৰ ফাৰ্মৰ পৰাই মোৰ চেলিং হয়, এতিয়ালৈকে মই বাহিৰত তেনেকৈ বেচিবলৈকে কণ্ডিশ্যন হোৱা নাই, চব ফাৰ্মৰ পৰাই মোৰ সকলো লৈ যায়, বেপাৰী আহে আৰু পিগলেটসমূহতো ফাৰ্মাৰবিলাক আহে ফাৰ্মৰ পৰাই লৈ যায়। এইখিনিতে এটা কথা কওঁ দৰ্শকসকলক, বৰ্তমান আপোনালোকে জানেই বৰ্তমান এটা ডিজিটেল যুগ হয়, আপোনালোকৰ গাহৰিবিলাক বেচা কিনাৰ ক্ষেত্ৰত এটা সুবিধা হৈছে বৰ্তমান ডিজিটেলৰ যুগ। এটা নতুন ৱেবছাইট আহিছে পিগ বজাৰ বুলি, আপোনালোকে নিজৰ গাহৰিসমূহ এই পিগ বজাৰত
থ্রুয়েদি আপনি অনলাইন বেচা কিনা করব পাৰিব। আপনাদের আমার ডেসক্রিপশনত চাব এই ওয়েবসাইটর লিঙ্ক এটা দিয়া আছে আর কেনেদরে গাহরিব বেচা কিনা করা হয় তার একটা ভিডিও আছে, আপনাদের সেই ভিডিও চাব পাৰে কেনেদরে গাহরিবিল বেচা কিনা করা হয়। আর এই নতুন একটা ব্যবস্থা আপনাদের সুবিধা আছে, কিছু হয়তো এনেকা আছে কিছু এটা সঠিক বজার নেপায় বা উচিত দাম নেপায়, গতি তেনেবর আমার কৃষক এটা ভাল কথা বলে কব পারো। এই একটা নতুন একটা আছে কথা পিক বাজার বলে, এই পিক বাজার আপনার অনলাইন আপনার গাহরিব কেনেদরে বেচিব পাৰিব কিনিব পাৰিব, গতি আপনাদের আমার ডেসক্রিপশনত ইয়ার ডিটেলস আছে আপনাদের চাই লব। গতি আহক এটা আকো আমার নিকুঞ্জা দাদার ওসরলে যাও। এতিয়া প্রথম প্রথম এই কনস্ট্রাকশনের বিষয়ে যে কৈছিল যিখিনি, গতি কনস্ট্রাকশনের বিষয়ে ঘর তো কেনে ধরনের কি ধরে কনস্ট্রাকশন মোর তো কেবাটা রুম আছে, টোটাল 24টা রুম আছে, তার বেলেগ বেলেগ সাইজের রুম আছে, কিছু আছে 10x10 চারিটা আছে আর 6x8 আছে ছয়টা, তারপর 10x8 আছে এফালে ছটা, আর লেটেস্ট যে বনাইছো মানে সরি 8x14 আছে সাতটা আছে, আর 8x14 রুম তো মানে কি আপনাদের ফেডেনিং পার্পাসতো ইউজ করবেন, ব্রিডিংতো ইউজ করবেন, গ্রুপ হাউজিংতো পড়ে, এই মানে ভাল হয় সুবিধা হয় আর সাফ চিকুণ থাকে, মানে শুকাই থাকে তলখন, যথেষ্ট স্পেস পায় গাড়ি সময় ঘুরা পোকা করবর কারণে, সেইটো কারণে মানে প্রিফার করো 8x14 বেস্ট মানে গাহরির কারণে, আপনি মাল্টিপার্পাসত ইউজ করব পাৰিব, এই মানে বেলেগ বেলেগ আপনার ফেটেনিংতো ইউজ করব পাৰিব, ব্রিডিংতো ইউজ করব পাৰিব, এনেকাকে সকল কামতে ইউজ করব পাৰি মানে। আচ্ছা এইখিনি এটা কথা হল ভাল ব্রিড এটা বিচারিবলে আপনার ভাল ব্রিডটা কিনবলে যাতে আমার কৃষক সকলে ঠগ নেখায় তার বাবে কিছু কথা আছে নাকি? তাতে আপনি ক্যারেক্টারিস্টিকবিল চাই লোক পড়ে, এটা সব ইয়র্কশায়ার গাহরিটো, এফালে আমার ক্যামেরা পার্সন অনুরোধ করছি ইয়র্কশায়ার গাহরিটো দেখাই দিবলে, এই সব পিওর ইয়র্কশায়ার হয়, হ্যাঁ পিওর ইয়র্কশায়ারের সিমটমস কিছু থাকে, মুখন সব জুঙা হয়েছে, কান দুখন কমপ্লিট খাড়া হয়েছে, আর এই মানে পাঞ্জাব বিটি পিগারির লোল তো উঠাই দিয়া হতে দেখিলে হয় সেফালের খেদি দিয়াছো অল্প উঠাই দিয়া, তো ইয়ার মানে কি হয় যেহেতু ইয়ার নেস্ট কটা কিন্তু যদি নেস্ট নকটা হতে নেস্ট ইহতে পাক মারি থাকে মানে, তারপর তো মানে এনেকা বহুতো মানুষে কি কম আর ঠক খাওয়া দেখি মানে, ঠক খাওয়া মানে কি হয় ইয়র্কশায়ার বলে বগা গাহরিকে ইয়র্কশায়ার বলে দিয়ে, তো সেটা আসলে করব নাপায় নতুন ফার্মারসলক ঠগে বহুতে, কিন্তু আপনার মানে কই দিছ চাব ইয়র্কশায়ার সদায় কান দুখন থিয় হয়, মুখন জুঙা হয়, নেজডাল পাক মারি থাকে আর বডি গঠনটো দীঘলিয়া হয় আর সুন্দর চেহারা হয় মানে, পুয়ালিয়ে হোক বা ডাঙরে হোক পুয়ালি সময় দেখাই দিলে আপনাদের ধরব পাৰিব, পুয়ালি আমি চাই লোক এফেলে ইয়র্কশায়ার পুয়ালি কেটামান আছে, গতি হোক আমি চাই লো এয়া হয়েছে ইয়র্কশায়ার পুয়ালি, এই সময় চাই ইয়র্কশায়ার পুয়ালি এই সময় এনেকা সুন্দর চেহারা হয় মানে, পুয়ালি সময় গ্রোথ সরপরাই ভাল হয় মানে, দেখাতে অল্প মানে অল্প বেলেগ হয় আর আমার লোকেলত অল্প বেলেগ হয় ইয়র্কশায়ার, মুখন লম্বা হয় পুয়ালিবিল আর ইয়র্কশায়ার গাহরিবিল যেটা বয়স্ক হয় এজনী এটা বা এজনী গাহরি কি ওজন হয়ে গেল? ইয়র্কশায়ার যেটা মানে গম পাও আর নেটত চাই গম পাইছো মানে 4 কুইন্টাল হাইস হয়েছে, এটা মোট এটিালেকে 3 কুইন্টাল 3.5 কুইন্টালের বোরকেটা হয়েছে, তাতক উপর সম্ভব হয়ে যাব আর 6-7 মাসের পশত হয়ে যাব, 3 কুইন্টাল 3.5 কুইন্টাললে মানে জোখাত পাইছো মানে মতাব হয়েছে। এইখানে একটা গুরুত্বপূর্ণ কথা সুদু যে এজনী গাহরি একদম প্রথম অবস্থারপা প্রথম পোহারপা ধরে একবারে তাক ডাঙর করে বিক্রি করালেক এজনী গাহরিত কিমান খরচ হয় আর শেষত ইয়ারপা কিমান লাভ হব পাৰিব? মানে কই দিছো ফার্ম মানুষের দুটা পার্পাসত খুলে, ব্রিডিং পার্পাস আর ফেটেনিং পার্পাস, তো এটা যদি ফেটেনিং পার্পাসের কারণে কোয়া হয় তেতিয়াহলে মানুষে 1 কুইন্টাল লাইফ ওয়েট হলে সেই গাহরি আমি বাজারত উলিয়াই দিব লাগে, সেইটার মাংসর কোয়ালিটিও ভাল হয়, বেশি ডাঙর হলে চর্বি বাড়ি যায়, তো গতি 1 কুইন্টাল 20 কেজি 30 কেজি এইবিল মানে মাংসর কারণে কাটিং পার্পাসের কারণে উলিয়াই দিয়া হয়, তো তেনেকা একটা গাহরি যে FCR বলে কয় ফুড কনজাম্পশন রেশিও, সেইটো হলে 3 কেজি দানা খালে মানে প্রপার ফিট যদি 3 কেজি খাওয়া হয় 1 কুইন্টাল বডি ওয়েট গেইন করব, অর্থাৎ 3 কুইন্টাল দানা খালে গাহরিটো 1 কুইন্টাল বডি ওয়েট হয় মানে, দানার কোয়ালিটির উপর ডিপেন্ড করব পার, যদি কোয়ালিটিটো ভাল হয় তেতিয়াহলে তো তেনেকৈ যদি চাওয়া হয় এটা গাহরি আপনার যদি নিজের ফার্মর হয় 7000 টাকালেকে আপনি যদি বেপারিক হোলসেল 150 টাকা কেজি চলি আছে বর্তমান লাইফ ওয়েট, সেইটত বেছিলে আপনার কিমানটো প্রফিট থাকে 7000 থাকে, আর যদি নিজে কাটি বেছে তেতিয়া অল্প প্রফিটটো বেশি থাকে, আর ইয়ার উপরতো
ফিটটো যদি মই আগতেও কৈছোঁ, মোৰ নিজৰ এটা চেনেল আছে, মই আপোনালোকক কৈছোঁ নিকুঞ্জ পিগাৰী বুলি, তাতে মই কৈ দিছোঁ ফিটটো যদি আপোনালোকে নিজে বনাব পাৰে, ধৰক মাকৈ, চয়াবিন, ৰাইচ পলিচ এনেকৈ যদি বনায় তেতিয়াহ'লে আপোনাৰ খৰচটো কমি যায়। আৰু স্পেচিয়েলি যদি আপুনি খেতি কৰি ল'ব পাৰে, মাকৈৰ খেতি বা ঘেঁহু খেতি, তেতিয়াহ'লেতো ফিট কষ্টিংটো কমি যাব, তাৰ প্ৰফিটটো বাঢ়ি গৈ থাকিব। তো তেনেকৈ এতিয়াতো তোমাৰ সম্পূৰ্ণ ড্ৰাই ফিডে খুৱাই আছে চাগে, কিনাৰে এইটো, এই দানাবোৰ খুৱাওঁতে ধৰক কিমানমান খৰচ হৈছে গোটেই এজনী গাহৰিত? এজনী গাহৰিত ফাৰ্ষ্ট টাইম পোৱালি দিওঁতে, মানে পোৱালি অৱস্থাৰ পৰা সি যেতিয়ালৈকে পোৱালি দিব তেতিয়ালৈকে প্ৰায় 18,000-20,000 টকা খৰচ হয়। অৰ্থাৎ 18-20,000 খৰচ হোৱাৰ পাছত আপোনাৰ ইনকাম আহি যায়, তাৰ পৰা 8-10টাটো পোৱালি দিয়েই, তাৰপৰা তাৰমানে আহি যায় প্ৰফিটটো। এতিয়া গাহৰি পালনৰ ক্ষেত্ৰত আৰু এটা কথা, যে ইয়াৰ যিবোৰ ভেকচিন আছে, এই ভেকচিনৰ বিষয়ে কিছু কথা। ভেকচিনেশ্যনটো স্পেচিয়েলি আমি 4টা দিওঁ, চুৱাইন ফিভাৰ, FMD, HS বুলি যিটো কয় হেমৰেজিক ছেপ্টিচেমিয়া, আৰু এটা চাৰ্কো ভাইৰেল, এইকেইটা ভেকচিনেশ্যন হয়। স্পেচিয়েলি মানে চুৱাইন ফিভাৰটো সঘনে ফাৰ্মত দেখা দিয়ে, আৰু এটা ভাইৰেল ডিজিজ হয় চুৱাইন ফিভাৰ। চুৱাইন ফিভাৰৰ ভেকচিনটো দিয়াটো অতিকৈ জৰুৰী, মানে বাকীকেইটা অলপ চলপ আপুনি কনচিডাৰ কৰিব পাৰিলেও চুৱাইন ফিভাৰ ভেকচিন দিয়াটো মানে একদম 100% আৰু আপুনি দিবই লাগিব, মানে ফাৰ্ম এখন কমাৰ্চিয়েল ফাৰ্ম হ'বলৈ হ'লে। বাকী ফুড এণ্ড মাউথ ডিজিজ FMD বুলি কয়, সেইটো আপোনাৰ খুৰা ফাটে, চবকা ৰোগ বুলি কয় সেইটো, সেইটো কাৰণে FMD দিয়া হয়। আৰু বাকী চাৰ্কো ভাইৰেল আৰু এইটো হেমৰাজিক ছেপ্টিচিমিয়া, এইকেইটাটো আছেই বাৰু, এনেকৈ বেলেগ বেলেগ বেমাৰৰ কাৰণে বেলেগ বেলেগ ভেকচিনেশ্যন কৰা হয়। এতিয়া এই গাহৰি পালনৰ ক্ষেত্ৰত আমি এটা আৰু এটা কথা ভাবিছোঁ, যে ইয়াৰ যতনটো মানে বিভিন্ন ধৰণৰ, ধৰক গাভিনী এজনী গাহৰি যতন কেনেকুৱা, ধৰক নতুনকৈ পোৱালিবোৰ হ'লে এইবিলাকৰ কেনেকুৱা যতন হয়? গাভিনী গাহৰি এজনী আপুনি মানে কি, তাক আৰামছে ৰাখিব লাগে যাতে সি কাৰো লগত সংঘৰ্ষত লিপ্ত নহয়, তো আৰামছে থাকিব পাৰে, মানে কোনো যাতে ডিষ্টাৰ্ব ফিল নকৰে, তেনেকৈ আপুনি এটা ছেপাৰেট ৰুমত ৰাখিব লাগে, তেতিয়া সুবিধা হয়। আৰু আফটাৰ ডেলিভাৰী মানে পোৱালিবিলাক এনেকৈ ৰাখিব, চাওক তলত ইয়াত চাওক তুঁহগুৰা পাৰি থৈ দিছোঁ মই, দেখিছেনে তুঁহগুৰা পাৰি দিছোঁ, আপোনালোকে ইয়াত শুকান খেৰো পাৰিব পাৰে, যদি শুকান খেৰ দিয়ে তাতে আপোনালোকে টিক আউটটো অলপ স্প্ৰে' কৰি দিব, নহ'লে তাত চাহী পোক হয়, চাহী পোকটোৱে গাহৰি পোৱালিক আকৌ কামুৰি ঘাঁহ কৰে মানে। তাৰপিছত ওপৰতে এনেকৈ 200 পাৱাৰৰ বাল্ব লগাই থ'ব, এতিয়া মই বাল্বটো অফ কৰি দিছোঁ দিন হোৱাৰ কাৰণে, তো এনেকৈ বাল্ব লগাই থ'লে কি হয়, হিট পায়, মানে হিট পালে আপোনাৰ ইহঁতৰ গৰমত যদি ৰখা হয় তলতো টুকুৰা ফাৰি ওপৰত লাইট দিয়া হয়, তেতিয়াহ'লে কি ডায়েৰিয়াটো নহয়, আৰু পিগলেট ডায়েৰিয়াৰ কাৰণে পিগলেট মৰ্টেলিটি বেছি হয়, তাৰ কাৰণে ফাৰ্মাৰবিলাকৰ বেছি লোকচান হয়। গতিকে এইটো যদি অলপ সাৱধানতা অৱলম্বন কৰিব লাগে, আৰু অলপ খৰচ হয়, লাইটৰ বিল অলপ আহে, কিন্তু তথাপিও আপোনাৰ পিগলেট মৰ্টেলিটি কমি যায়, গ্ৰ'থ ভাল হয়, ভাল প্ৰফিট হয়, মানে সেইটো কৰিব লাগে। আৰু এতিয়া দেখিছে মই পিলাৰ বনাই দিছোঁ এইবিলাক, তো পিলাৰৰ ঠাইত আপোনালোকে GI পাইপো ভৰাই দিব পাৰে, সিখন ৱালৰ পৰা ইয়ালৈকে 1 ফুটৰ আঁতৰত, আৰু মাটিৰ পৰা আধা ফুটৰ ওপৰত GI পাইপ ভৰাই দিব লাগে। এইটো আচলতে ছেফটিৰ কাৰণে দিয়া হয়। এতিয়া চাওক, এই পিগলেটসমূহ পিলাৰৰ সিপাৰে হৈছে ন, তো কিবা কাৰণত যদি মাকজনী শুব লাগে ৱালৰ ছাইডত নাপাবগৈ, মানে অৰ্থাৎ ইফালে শুব লাগিব গাহৰিজনী, যেতিয়া একেবাৰে ৱালৰ লগত গাহৰিজনী শুই দিয়ে মানে, তেতিয়া কি হয়, ৱাল আৰু যদি গাহৰিজনীৰ মাজত কোনো গেপ নাথাকে, পোৱালিকেইটা তাতে চেপা খাই মৰে মানে। সেইটো কাৰণে যে এনেকৈ পিলাৰ বা আপুনি যদি GI পাইপ ভৰাই দিয়ে, তেতিয়া গাহৰিজনীক একদম ৱালৰ লগত লাগি শুব নোৱাৰিব, তাৰ ফলত পিগলেটকেইটা আপোনাৰ বাচি যাব মানে। তো ইহঁতে চেপিয়ে বহুত পোৱালি মাৰে, সেইটো এটা ডাঙৰ মানে টিপছ দিছে আমাক এইটো পোৱালিবোৰ যতন ৰখাত। শেষত আমি আৰু এটা কথা সুধিব বিচাৰিছোঁ, যে আপোনাৰ এতিয়া বৰ্তমান গাহৰি পাই ফাৰ্মখনৰ পৰা বছৰি কিমানমান ইনকাম হৈ আছে? চাওক, প্ৰথম বছৰটো আপুনি যদি পিগলেটৰ পৰা ষ্টাৰ্টিং কৰে, প্ৰথম বছৰ একো প্ৰফিট নহয় আপোনাৰ। প্ৰথম বছৰ মানে কি, আপোনাৰ লালন পালন কৰোঁতে, পোৱালি এটাক ডাঙৰ কৰোঁতে 1 বছৰ লাগি যায়, 1 বছৰৰ পাছৰ পৰাহে ইনকাম হয়। তো ঠিক তেনেদৰে মই প্ৰথম বছৰ মোৰ একো প্ৰফিট হোৱা নাছিলে, ছেকেণ্ড বছৰ মোৰ 5-6 লাখমান প্ৰফিট হ'ল, আৰু ৰিচেণ্টলি এই বছৰ 13 লাখ প্ৰায় 14 লাখমান এতিয়ালৈকে মোৰ প্ৰফিট হৈছে এই বছৰত, এই বছৰতে এবছৰত 13 লাখ 14 লাখমান প্ৰফিট হৈছে, খৰচ বাদ দিওঁ মোৰ ইমানখিনি হৈছে, কাৰণ মোৰ আগতে দেখিছিলে যথেষ্ট পৰিমাণে গাহৰি আছিলে, তো মই মানে কি এটা অলপ ঘৰৰ অসুবিধা হোৱাৰ কাৰণে ট্ৰেক্টৰো কিনিছিলোঁ মই মাজতে, তেতিয়া মানে গাহৰি অলপ বেছি দিলোঁ, মই যিমানটো টকাৰ মূলধন ইউজ কৰিছিলোঁ সেইটোৰ গাহৰিখিনি ৰাখি মই এক্সেছখিনি বেছি দিলোঁ, তাৰ ফলত মোৰ 13-14 লাখটো আহি গ'ল, তাৰপৰা মই ট্ৰেক্টৰ চেক্টৰ কিনিলোঁ, আৰু এতিয়া মই কি কৰিছোঁ, নতুন এটা আসাম উঠাই ল'ম ইয়াৰ পৰাই, আৰু ৰিচেণ্টলি মই নৱেম্বৰত পাঞ্জাৱৰ পৰা অলপ ভাল ব্ৰিডৰ ইয়ৰ্কশায়াৰ আৰু লেণ্ড্ৰেচ অনাৰ প্লানিং এটা কৰি আছোঁ, তেনেকৈ মানে সুবিধা অনুযায়ী আৰু নতুন ষ্টক মই আকৌ ভৰাই দিম, তো তেনেকৈ মোৰ ভাল প্ৰফিট হৈছে এইবছৰত।
গতিকে বন্ধুসকল, আপোনালোকে দেখিলে আৰু তেখেতলৈ আজি আমি অশেষ ধন্যবাদ দিছোঁ। তেখেতৰ ফাৰ্মখনৰ বিষয়ে ইমানখিনি কথা আমাক ক'লে আৰু আমাৰ গাহৰি পালনৰ যিসকল পালক আছে তেওঁলোকৰ কাৰণে যথেষ্টখিনি ভাল ভাল টিপছ দিছে। এইবোৰ টিপছ হৈছো আমাৰ সাধাৰণতে মন কৰা নাযায়, তেখেতে যথেষ্টখিনি দিছে। আৰু আপোনালোকে জানে যে তেখেতৰ এটা নিজা ইউটিউব চেনেল আছে, গতিকে আৰু কিবা জানিব বিচাৰিলে সেই চেনেলত যাওক। সেই তেওঁ নিকুঞ্জ পিগাৰী বুলি ক'লে এইটো চেনেলটো আহিব ইউটিউবত। আপোনালোকে সেই ইউটিউবত তেখেতৰ বিভিন্ন ধৰণৰ ভিডিঅ' চাতে চাব পাৰে। আৰু কিবা অসুবিধা পালে তেখেতৰ লগত যোগাযোগ কৰক, তেখেতে আপোনালোকক নিশ্চয় সহায় কৰিব। আৰু আমালৈ আপোনালোকে কমেণ্ট কৰিবই, নিশ্চয় আমাৰ চেনেললৈ কমেণ্ট কৰিবই কেনেধৰণে কিবা যদি জানিবলগীয়া আছে বা আমাক কিবা জনাব বিচাৰিছে, তেনেহ'লে আমাৰ কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব। যদি আপুনি আমাৰ চেনেলত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে থকা বেল আইকনটো চুই থ'ব যাতে নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পায়। গতিকে আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ আৰু নমস্কাৰ।